নমস্কাৰ, লাৰ্ণিং পইণ্ট আসামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, গ্ৰেচুইটি কেতিয়া পোৱা যায়, কিমান টকা পোৱা যায়, গ্ৰেচুইটিৰ হিচাপ কেনেকৈ কৰা হয়, এই গোটেইখিনি কথা আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু ভিডিঅ'টো চাই উপকৃত হওক বুলি ভাবিলে আগলৈকে শ্বেয়াৰ কৰিব। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। চৰকাৰী কৰ্মচাৰী নাইবা বেচৰকাৰী কৰ্মচাৰীসকলৰ কিছুমানৰ গ্ৰেচুইটি সন্দৰ্ভত সম্পূৰ্ণ বা সুস্পষ্ট ধাৰণা নাই। কোনো এজন কৰ্মচাৰী কোনো এটা প্ৰতিষ্ঠান নাইবা কোম্পানীৰ অধীনত যদি প্ৰায় 5 বছৰ ধৰি কাম কৰে, তেন্তে সেই কৰ্মচাৰীজনে গ্ৰেচুইটি পোৱাৰ যোগ্যতা অৰ্জন কৰিব পাৰে। কিন্তু ইয়াতে এটা ভাল কথা, কিয়নো কেন্দ্ৰীয় চৰকাৰে এই গ্ৰেচুইটি পোৱাৰ সময় কমাই 5 বছৰৰ সলনি 3 বছৰ কৰাৰ কথা ভাবি আছে বুলি সংবাদ মাধ্যমত প্ৰচাৰ হৈছে। যদি চৰকাৰে এনেকুৱা সিদ্ধান্ত গ্ৰহণ কৰে, তেন্তে বেচৰকাৰী কৰ্মচাৰীসকলৰ পেচাগত নিৰাপত্তা সুনিশ্চিত হ'ব। দেশৰ কোটি কোটি চৰকাৰী কৰ্মচাৰীসকলৰ লগতে বেচৰকাৰী কৰ্মচাৰীসকল উপকৃত হ'ব। সাধাৰণতে যেতিয়া কোনো এজন কৰ্মচাৰীয়ে চাকৰি এৰি দিয়ে বা কৰ্মচাৰীজনক চাকৰিৰ পৰা বাদ দিয়া হয় বা তেখেতে চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰে, তেতিয়া সেই কৰ্মচাৰীজনে তেখেতৰ গ্ৰেচুইটি টকা লাভ কৰে। যদি কোনো কাৰণত কৰ্মচাৰীজনৰ মৃত্যু হয়, তেন্তে সেই কৰ্মচাৰীজনে মনোনীত কৰা নমিনীয়ে সেই গ্ৰেচুইটিৰ ধন লাভ কৰে। গ্ৰেচুইটি পেমেণ্ট এক্ট 1972 অনুসৰি এজন কৰ্মচাৰী সৰ্বোচ্চ 20 লাখ টকা পৰ্যন্ত গ্ৰেচুইটিৰ ধন পাব পাৰে। কৰ্মচাৰী এজনে যিটো প্ৰতিষ্ঠান নাইবা কোম্পানীৰ অধীনত কৰ্ম কৰে, সেই কোম্পানী নাইবা প্ৰতিষ্ঠানটোৰ পৰা সম্পূৰ্ণ গ্ৰেচুইটিৰ টকা লাভ কৰে। ইমানখিনিলৈকে আপোনালোকে জানিলে, এতিয়া আমি জানিম গ্ৰেচুইটি টকা আপুনি কিমান পাব আৰু এইটো হিচাপ কেনেকৈ কৰিব। গ্ৰেচুইটি টকা উলিওৱাৰ এটা ধুনীয়া সূত্ৰ আছে, সূত্ৰটো মনত ৰাখিব। সূত্ৰটো হৈছে মুঠ গ্ৰেচুইটিৰ পৰিমাণ সমান সমান শেষ প্ৰাপ্ত দৰমহা, মানে একেবাৰে লাষ্ট মাহৰ দৰমহা আপুনি কিমান পাইছে, ইনটু 15/26। ইয়াত 26 হৈছে এই মাহৰ মুঠ কৰ্মদিন আৰু ইয়াত 15 হৈছে মুঠ কৰ্মদিনৰ 50% গড় দিন ইনটু সময়, আৰু সময় হৈছে আপোনালোকে কিমান দিন কৰিলে। এটা উদাহৰণ চাওক, একেবাৰে কনচেপ্ট ক্লিয়াৰ হ'ব। ধৰি লওঁ আপুনি কোনো এটা প্ৰতিষ্ঠানত বা কোনো এটা কোম্পানীত একেৰাহে 7 বছৰ ধৰি চাকৰি কৰিলে আৰু আপোনাৰ শেষৰ মাহৰ প্ৰাপ্ত দৰমহা হৈছে 35,000 টকা, তেন্তে আপুনি গ্ৰেচুইটিৰ মুঠ টকা কিমান পাব? যদি এইটো হিচাপ কৰা যায়, তেন্তে হ'ব 35,000 × 15/26 × 7। ঠিক আছে, আপুনি 35,000 একেবাৰে লাষ্ট মাহত পাইছে আৰু ইয়াক পূৰণ কৰিব লাগিব 15/26 আৰু আপুনি 7 বছৰ কৰিছে, সেইটো 7। আৰু এই অংকটো যদি কৰা যায়, তেন্তে ইয়াৰ উত্তৰ হ'ব প্ৰায় 1,41,346। এইটো আপোনালোকে ভালদৰে কৰিব, উত্তৰটো নিশ্চয় এইটোৱে হ'ব। গতিকে আপোনালোকে নিশ্চয় জানিব পাৰিলে যে যদি কোনো এজন ব্যক্তিয়ে কোনো এটা কোম্পানী নাইবা প্ৰতিষ্ঠানৰ আণ্ডাৰত একেৰাহে 7 বছৰ ধৰি চাকৰি কৰে আৰু তেখেতৰ শেষৰ মাহৰ দৰমহা 35,000 টকা হয়, তেন্তে সেই ব্যক্তিজনে গ্ৰেচুইটি টকা হিচাপে 1,41,346 টকা লাভ কৰিব। যেতিয়া চাকৰি কৰাৰ সময়টো বেছি হ'ব, দৰমহাৰ পৰিমাণো বেছি হ'ব, তেতিয়া গ্ৰেচুইটিৰ টকা অটোমেটিকেলি বেছিকৈ পাব। এই ভিডিঅ'টো ইমানখিনিয়ে আছিলে। ভিডিঅ' শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।